CBIৰ আকস্মিক অভিযানত স্তম্ভিত রাজ্য হঠাৎ কিয় গুৱাহাটী আৰু তিনিচুকীয়াত CBI তথ্য নাছিল অসম আৰক্ষীৰ হাতত আৰক্ষী প্ৰশাসনৰ ঐক্যতে চলিছিল লুণ্ঠন আৰু দুৰ্নীতিৰ এই কলা অধ্যায় এনবি নিউজৰ হাতত CBIৰ অভিযানৰ দস্তাবেজ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ বাবে কেন্দ্ৰ চৰকাৰে আবণ্টন কৰা ধন বিভিন্ন পন্থাৰে ভৰলুকি কৰি আহিছে বহু প্ৰতিষ্ঠানে ইয়াৰে অন্যতম ৰূপে চিহ্নিত হ'ল ভাৰতীয় ইনফ্ৰা প্ৰজেক্টছ লিমিটেড তিনিচুকীয়া ৰাম অৱতাৰ ভাৰতীয় ভাৰতীয় ইনফ্ৰা প্ৰজেক্টছ লিমিটেড আৰম্ভ কৰি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ আৰু ভাৰতীয় ৰেলৰ প্ৰকল্পৰ কাম কাজ কৰি আহিছিল কিন্তু এতিয়া হঠাৎ CBIৰ ৰূপত কিয় ৰাম অৱতাৰ আৰু দুই পুত্ৰ 26 জুলাই 2023 বুধবাৰৰ দিনটোতে আচলতে গুৱাহাটী মহানগৰীত অতৰ্কিত ৰেড অভিযান চলিছিল CBIৰ উলুবাৰীস্থিত বি বৰুৱা ৰোডৰ ৰয়েল অৰ্কিড ভৱনত ভাৰতীয় ইনফ্ৰা প্ৰজেক্ট লিমিটেডৰ বিৰুদ্ধে অভিযান চলাইছিল CBIয়ে ভাৰতীয় ৰেলৰ সহকুটি কেনেকৈ কৰিলে লুণ্ঠন উত্তৰ পূব সীমান্ত ৰেলৱেত কৰ্মৰত শীৰ্ষ বিষয়া সঞ্জয় কুমাৰ নিগমৰ কাৰ্যালয়ত ৰাম অৱতাৰৰ ভাৰতীয় ইনফ্ৰা প্ৰজেক্টছ লিমিটেডে লুণ্ঠন কৰিছিল হাজাৰ হাজাৰ কোটি টকাৰ বৃহৎ ধনৰাশি ইতিমধ্যে মধ্যপ্ৰদেশৰ ভূপালত CBIয়ে গ্ৰেপ্তাৰ কৰিছে 6 গৰাকীক ৱেষ্টাৰ্ণ চেণ্ট্ৰেল ৰেলৱে ইঞ্জিনিয়াৰ ছেকচন ইঞ্জিনিয়াৰ সহিতে 6 গৰাকীক গ্ৰেপ্তাৰ CBIৰ ডিচি সঞ্জয় কুমাৰ নিগম আৰু DGM ৰাম ৰাওকো গ্ৰেপ্তাৰ CBIৰ এইগৰাকী ৰাম অৱতাৰৰ বিৰুদ্ধেও এতিয়া বৃহৎ তথ্য লাভ কৰিছে CBIয়ে শীৰ্ষ বিষয়া সঞ্জয় নিগমৰ সহযোগত ৰেলপথ নিৰ্মাণত ব্যৱহৃত শিলৰ বৃহৎ ঠিকা লাভ কৰিছিল ভাৰতীয় এণ্ড চনছে বৃহৎ ঘোষৰ বিনিময়ত ঠিকা আবণ্টনৰ তথ্য লাভ ৰাম অৱতাৰৰ বিৰুদ্ধে কি শীৰ্ষ ভাৰতীয় ৰেল সেৱাৰ বিষয়ে উত্তৰ পূব সীমান্ত ৰেলৱেত কৰ্মৰত হৈ থকাৰ অৱস্থাতে ভাৰতীয় ৰেল সেৱাৰ কিছু ঠিকাৰ আবণ্টিত ধনৰ উৎকোচ গ্ৰহণ কৰাৰ বাবে এইগৰাকী শীৰ্ষ আখ্যায়ক CBIয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু এইগৰাকী শীৰ্ষ ৰেল বিষয়াৰ স্বীকাৰোক্তিৰ ভিত্তিতে ইতিমধ্যে CBIয়ে অভিযান চলাইছে গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ 7টাকৈ বিভিন্ন প্ৰান্তত মহানগৰীৰ বিভিন্ন প্ৰান্তত থকা তেওঁৰ বাসগৃহতো CBIয়ে চলাই গৈছে অভিযান CBIৰ কেঞ্চকুত যেন এতিয়াও কংকমান প্ৰতিটো দুৰ্নীতিৰ চৰ্দাৰ দ্বিতীয় দিনা অভিযান অব্যাহত CBI ইতিমধ্যে মালিগাঁও জুৰুদৰ স্পেনিছ গাৰ্ডেন আৰু CIDৰ সমীপৱৰ্তী ছিগনেচাৰ ষ্টেপ আৰু তিনিচুকীয়াত CBIৰ অভিযানে কি ন ন তথ্য বাতিৰলৈ আনিব ৰাজ্যবাসী অপেক্ষাৰত ভিডিঅ' জাৰ্নেলিষ্ট নিকু সহযোগত ধৃতিৰাজ কলিতা এনবি নিউজ